মোবাইল ফোন রিঙিং ওপেনিং এন্ড ক্লোজিং সাউন্ড অফ এ ডোর এই দরজাবিল খুলি এটা শব্দ হয়ে যায় সেটা আর পিছত হব এই লিখা আছে এগারী মানুষের এখন হার্ড এং করেছে ফ্রেম পিক্স আপ দি ফোন ঠিক আছে কোন ওলাই আমার যে ক্যারেক্টার প্রিয় ব্রত যেটা ক্যারেক্টার প্রিয় ব্রতর মা বিজয়া বলে ক্যারেক্টার মাকে ফোনটো লৈছে নম্বরটো চিনি পাই আটাইটো কৰিবলৈ ভাল নম্বৰ মাকে কৈছে মঞ্জুলা বৰুৱা মোৰ চিনেমা প্ৰথম মঞ্জুলা বৰুৱাই ওলাব মিনিষ তাৰ বাপেকৰ পুতেক হোৱাৰ বাহিৰে তাৰ কিটো গুণ আছে তেনেকৈ নক'ব দেই কুইনে কৈছে সিটো কলেজলৈ অহা যোৱা কৰিয়ে আছে আপুনিহে সেইটো বন্ধ কৰি দিলে তাকেতো কৰি কিটো কৰিম আমিও বৰ চোকা ছাত্ৰ নাছিলোঁ কিন্তু তোমাৰ পুতেক উফ কি দগধা মগজ খঙেৰে মুখখন ঘূৰাইছে ঘৈণীয়েকে সত্যজনে কৈছে যেনে তেনে খুটি খাব পৰা হওক বুলিয়েতো মই তাক পলিটিক্সলৈ আনিছোঁ বি এ এম এ নহ'ল নহ'ল এম এল এটো হ'ল লগেলগে এম এল এটো হ'ল এটা চাউণ্ড এডভান্স হৈছে তোমাৰ ক্লেপিং কৰিছে তাৰপিছত কাটি দিছোঁ আমি এই হল এটা পেনিং শ্বট এটা মানুহ কিছুমানে ক্লেপ বজাই আছে তেওঁ এটা প্ৰিয় ছোৱালী আছে হেৰি তোমাৰ এম এল এ মথুৰা মোহন তাৰ নাম সি কাৰ্বাইনটো লৈ পেলাই নামি কোঠাত সোমাই পেলাই সি য'তে ত'তে বিচাৰে মানে বুজিছা নাই সি শৰাই এখন সজাই থোৱা আছে শৰাই এনেকৈ সেইটো খুলি থৈছে তাতো হা এনেকৈ চাই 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 ঠিক ভিতৰৰ দৰজাখনৰ ওচৰত পাওঁতেই পৰ্দাখন গুচাই পেলাই ভাস্কৰ বোলা কেৰেক্টাৰটো ওলাই আহিছে ভাস্কৰটো সৌৰভৰ পঢ়াই ভাবিছোঁ প্ৰব্লেম কোৱা কিহে তুমিতো ৰজা পথাৰৰ ৰজা তুমিতো চব জানাই এতিয়া ৰজাৰ কথা বতৰাও ফিনফিনীয়া হ'ব লাগেতো মানে তোমাৰ লিখা মেলা হাতখন ভাল লিখি দিবাহে ভাষণ এনেকুৱা লিখন এটা দিবা যাতে মিটিং ফালি দিব পাৰোঁ হা খিৰিকীৰে বাহিৰলৈ চাই আছে বিজয়ে মোবাইলত ৰিং হয় বিজয়ে ফোনটো উঠায় নম্বৰটো চাই পেলাই কয় কোৱা ফোনত প্ৰিয়ৱত কি হ'ল মুডটো ভাল নহয় যেন লাগিছে দৰ্জাত তুমি নক কৰিছে দেই দৰ্জাখনত বেডৰুমত বিজয়া মোৰ মুডৰ কথা তুমি কিয় ভাবিছা কিবা দৰকাৰী কথা আছে যদি কোৱা প্ৰিয়ৱত মান বাপৰে মই নহয় বাবে খং উঠিছেতো দৰ্জাত আকৌ নক নক হৈছে দুৱাৰৰ ফালে গৈ গৈ মাকে গৈ গৈ গৈছে উঠিলে বা তাত তোমাৰ কি মোনেও মোৰ কথা ভাবিব নালাগে দুৱাৰখন খুলি দিয়ে দুৱাৰখন খুলি দিলে দুৱাৰৰ ফালে পিচি দি পেলাই সি ৰৈ আছে এটা টুকি এটা থাকিব তাৰ মূৰত বল্ব টুকি এটা এনেকুৱা হা বিজয়ে এফালৰ পৰা সুধিছে কোন এটা টাৰ্ণ গৈছে ঘূৰিছে ল'ৰাৰ হা ঘূৰি পেলাই টুপিটো খুলি দিছে মা বুলি মাতিছে মাক অলপমান ইমোশ্যনেল হৈ গৈছে বাবা বুলি কৈছে ঠিকে পেলাই মাকক এনেকৈ ধৰিছে আৰু তাতে শেষ হ'ল চিনটো তাৰপৰা আমি ডিজৰ্ভ কৰিছোঁ হা অঁ মঞ্জুলা আৰু জুবিন সেইটো জুবিন পুৰণা পৰা এখন সৰু গাড়ী আৰু অল্ট' নিচিনা গাড়ী এখন কেমেৰা কাষেদি পাৰ হৈ গৈছিলোঁ তেনেকৈ পাৰ হৈ যাওঁতে অকণমান খুব মানে খুব হেৰি আৰু ফেইণ্ট আৰু কিবা গান এজন বাজি গৈছে গাড়ীখনত এনেকুৱা যেন লাগিলে মানে পাৰ হৈ গৈছে তাৰপৰা আমি গাড়ী যেতিয়া ভিতৰলৈ আহিলোঁ তেতিয়া গানটো ডাঙৰ হৈছে গানটো কি গানটো বাজি আছে ড্ৰাইভাৰটোৰ ওপৰত গৈছোঁ প্ৰথমতে আমি ভবা কথা নহয় সিদ্ধি ঠিক আছে নেক্সট লাইনটো গানটো হৈছে মাজত আছে কণাবিধি কণাবিধিৰ ওপৰত বিকুদৰ ফুকনক ইণ্ট্ৰডিউচ কৰিছোঁ মানে এই বিকুদৰ ফুকন তাৰমানে বিকুদৰ ফুকন হৈছে এই মনোজ বোলা যিটো ল'ৰা ভাড়াঘৰত থাকে আৰু আমাৰ চিনেমাখনৰ দুটা ছোৱালী কেৰেক্টাৰ আছেতো এটা প্ৰিয়া এটা হিয়া প্ৰিয়া বোলা ছোৱালীজনী ডাঙৰ মোমায়েক মোমায়েক এজনী মোমায়েক আৰু মানে মাকৰ ককায়েক সেইটো প্ৰাঞ্জলে কৰিব কেৰেক্টাৰটো মাকজনী কৰিব নিকুমণিয়ে কৈ পেলাই কৰিব কৈ পেলাই কৰাই ল'ব পাৰিব খালি মোক এই বস্তুটো লাগিব কিন্তু মানে এংকৰে কৈ পেলাই লাষ্টত যে কয় যে শুনক শুনাওক লাইভ বনাওক এই লাইভ বনাই কৰাৰ লগে লগে কাঠ হৈছে মানে খং উঠিলে যেনেকৈ তাঁত কামোৰে যে মানুহে তাঁত কৰচা বুলি কয় আমাৰ অসমীয়াত এনেকৈ লৈ থাকে যে এইটো খুব খং উঠিছে মানুহটো তাৰপিছতে গাড়ীখন আমি দেখিছোঁ এই ইহঁতৰ কম্পাউণ্ডত সোমাইছে মানে গেটখন গেটৰ মুখত সোমাইছে কাৰ কম্পাউণ্ড এই ভনীয়েকৰ ঘৰৰ
ভনীয়েকৰ জীয়েক হৈছে প্ৰিয়া ছয়তানৰ শকত কথাটো মোৰ মনে খাইছে হা লাগি যাওঁ কি কোৱা আৰু কি ইমান মূৰটো আছেই আৰু এটাহে পাৰিব লাগি পোৱালিটো মুখত আমাৰ ডাঙৰ লাগিব কথাবোৰ কিন্তু সি অকালপক্ষ বিছনাৰ পৰা ডাঙৰ চুটকেচ পেক পেক কৰি আছে তাই ছোৱালীজনী যাবতো কাম কৰিবলৈ তেওঁ বাদ দিয়াহে এতিয়াতো মই এক্স মিনিষ্টাৰ মোক আৰু কোনে পাত্তা দিব ছাৰে মোক দেখাৰ পাছতো তেনেকৈ কৈছে যে ছাৰ বুঢ়া মেথাইও কৈয়ে গৈছে বোলে শিয়ালৰ জাক জাক সিংহৰ এক হা সত্যজনে কৈছে তোমাৰ হ'ব বুইছা হাঁহি পেলাই কৈছে দেই মিছা ক'লে কিডাল হ'ব এইমাত্ৰ যে কৰিলা কৰিলোঁ কি ছাৰ কিয় তোষামোল বা ভাল অসমীয়া তৈলমৰ্দন এইটোৰ দৰকাৰ আছে বুইছা হ'ব হ'ব তোমাৰ উন্নতি হ'বই বিপদী কিন্তু ছাৰ এম এল এ ছাৰৰ কাষৰ মানুহ হ'ব নোৱাৰিলেতো মানে মোৰ ঘৰে ঘৰে ঘূৰা অভ্যাস এটাও আছিল এতিয়াও এম এল এ ছাৰৰ ভোটাৰৰ মনৰ খবৰ মইহে চাপ্লাই কৰিব পাৰিম ছাৰ বেছ বেছ এইটো দৰকাৰী কথা কৈছা মই মোৰ ল'ৰাক তোমাৰ কথা কওঁ তোমাৰ নামটো নিপতি দাস ইয়ৰ্ছ ফেইথফুলি ছাৰ ট্ৰু কোন এক্সপাৰ্টে চলাইছে তাৰপৰা তাহাঁতৰ অফিচটো এই মোবাইল কোম্পানীটো এতিয়া কি কৰে তাই ক'ব নোৱাৰো কালি কথা পাতিছিলে মোৰ লগত কাইলৈ জনোৱা এই ছোৱালীজনী থিয় হৈ পেলাই কথা পাতি আছে কাৰোবাৰ লগত তাইৰ টেবুলত আৰু টেবুলখন আমি এনেকৈ ল'ব লাগিব তাই মানে যাতে অইন মানুহ নাথাকিলেও আমি শ্বুটিং কৰি থাকিব পাৰোঁ আৰামছে এটমচফেয়াৰটো আমি লৈ ল'লোঁ তাৰপিছত আৰু ডিষ্টাৰ্ব নকৰাকৈ কৰি থাকিব পাৰিম লাহে লাহে ক্লজলৈ গৈ আছোঁ তাই কোনোবা এটা মানুহক ক্ষমা খুজি আছে মানে আপোনাৰ ট্ৰু ভইচৰ ইণ্টাৰনেট কানেকশ্যন লৈ ট্ৰু ভইচৰ ইণ্টাৰনেট কানেকশ্যন লৈ মই বৰ প্ৰব্লেমত পৰিছোঁ ইফালে ককাইদেৱে এবাৰ কি কৈছে জান বোলে মই তলে তলে প্ৰিয়াৰ লগতে হিয়াৰ বাবেও ল'ৰা চাবলৈ আৰম্ভ কৰি দিছোঁ তাৰমানে আচল যিজনী ভাগিনীয়ে তাইৰ কাৰণে ল'ৰা চাইছে এতিয়া তোমাৰ কাৰণে ল'ৰা চাইছে যিটো বস্তু তুমি নিবিচাৰা কিন্তু কাৰণ সেই মানুহটোৱে পচন্দ কৰা ল'ৰাটো কেনেকুৱা হ'ব তোমালোকৰ এটা দুইজনীৰে এটা হেৰি এটা আছেতো তাৰমানে ল'ৰা চাবলৈ আৰম্ভ কৰিছে লগে লগে কি নাই নাই মাহীদেউ মামাই ঠিক কৰা ল'ৰা মোৰতো প্ৰিয়াৰ কথা ভাবিয়ে দুখ লাগি আছিল মোৰ কথা প্ৰিয়াৰ কথা ভাবিয়ে দুখ লাগি আছিল এইবাৰ তাৰমানে মই নিজৰ বাবেও দুখ কৰিব লাগিব হা কিবা এটা ভাবিবলৈ এজনী বৰ কাম কৰিবলৈ গৈছে নহয় আকৌ গাড়ীটো অফিচলৈ এইফালে আপোনাৰ প্ৰব্লেমটো মই বুজিছোঁ এনেকুৱা এখন ঠাইত ইণ্টাৰনেটেইতো আপোনাৰ বেষ্ট ফ্ৰেণ্ড ফিলচফাৰ এণ্ড গাইড হ'ব লাগে আৰু এজ ইউ হেভ চুজন দি নাম্বাৰ ওৱান নেটৱৰ্ক অফ ইণ্ডিয়া ৰাইট কিন্তু মিছ বৰুৱা মিছ বৰুৱা কি হ'ল আপোনাক প্ৰিয়া বুলি মাতিব পাৰোঁনে কি অ'কে ঠিক আছে থেংকছ চোৱা প্ৰিয়া কেৱল মেচিনৰ ওপৰত ডিপেণ্ড কৰি নিজকে শ্ৰেষ্ঠ বুলি ভবাটো ভুল মেচিন চলোৱা মানুহজনো এক্সপাৰ্ট হ'ব লাগে ঠিক ঠিক কিন্তু মোৰ কথা যদি বিশ্বাস কৰা মিহিমুখত থকা তোমালোকৰ মানুহকেইজনৰ কাষ্টমাৰক ছাৰ্ভিচ দিয়াৰ ইচ্ছাই নাই কাষ্টমাৰক ছাৰ্ভিচ দিয়াৰ ইচ্ছাই নাই এই কি হ'ল এইমাত্ৰ এজন কাষ্টমাৰ আহিছিল তাইও সেই ল'ৰাটোৰ কথা ভাবি আছে ইজনী ছোৱালীৰ কথা কৈছোঁ আৰু তুমি ইফালে আছে কাষ্টমাৰ মানে বুঢ়া মানুহ চুপ ডেকা ল'ৰা মানে এই থাকক দে মই যে কি ভাবিছোঁ হিয়া ধৰা মামাৰ বাবে আৰু এটা নতুন সমস্যাৰ জন্ম হ'ল নেকি বাৰু তাৰমানে এক্সপ্ৰেশ্যনটো কি দেখুৱাব খুজিছিলে মাকক কি যে প্ৰেমত পৰি আহিছোঁ কিবা বেলেগ এক্সপ্ৰেশ্যন দেখিছোঁ নেকি মুখত মাকে বেমাৰ বুলি ভাবিছোঁ ওপৰলৈ গুচি গ'ল মাকে তেওঁ অকলে ভাবিছে তলতে হৈ গ'ল কিন্তু কি কাম হ'ল কিন্তু কি সেইফালে এই তাইৰ টেক্সিত গৈ আছিলে তাই টেক্সিৰ পৰা আমি এটা শব্দ লৈছোঁ এই তাইৰ হোষ্টেলটোৰ নামটো চাইনবোৰ্ডখন এনেকৈ ওচৰ লাগে তাই নামি নামি পেলাই তাইৰ হোষ্টেলটোৰ পৰা ঘৰটোৰ পৰা একেলগে হাঁহিছে কোনোবাই তাই এনেকৈ ঘূৰি পেলাই চাইছে তাই কাম কৰি পেলাই ভিতৰত কাম কৰিছোঁ এই এম এল এ বহি আছিলোঁ